Shri Krishnaya Bahu Devaya Devaki Nandanasya Nanda Gopa Kumaraya Govindaya Namo Nama. মন মন্দিৰৰ বুৱাৰী হৈ আহি কেনে লাগিছে? বৰ ভাল লাগিছে আইতা, সঁচাকৈ আইতা, আমাৰ বাবে এয়া সৌভাগ্যৰ কথা। ঘৰৰ নীতি নিয়মবিলাক শেৱালি আৰু ললনাৰ পৰা শিকি বুজি ল'বা। ঠিক আছে আইতা। জানানে প্ৰিয়া, তুমি আমাৰ ঘৰলৈ বোৱাৰী হৈ অহাৰ পিছত আজি মোৰ কাৰণে এটা উল্লেখনীয় দিন। কিয়? মানুহে কয় তিৰোতাৰ ভাগ্যৰ ওপৰত হেনো পুৰুষৰ জীৱন নিৰ্ভৰ কৰে, আৰু আজি মই মন মন্দিৰৰ উত্তৰাধিকাৰী হিচাপে প্ৰথম অফিচলৈ যাম। মই তোমাৰ কাৰণে দেহে মনে খাটিব পাৰিম। নালাগে, লাগে মাথো তোমাৰ সঁহাৰি আৰু শুভকামনা। সেইখিনি তোমাৰ সৈতে সদায় আছে। এতিয়া তুমি পলম নকৰি সোনকালে অফিচলৈ যোৱা, বুজিছা? থেংক ইউ, বাই বাই। দিয়া তুমি কিন্তু টিফিনটো খাবলৈ নাপাহৰিবা দেই। খাম বাবা, খাম। তুমি মোৰ জীৱনলৈ অহাৰ পাছত আজি প্ৰথম টিফিন লৈ যাবলৈ ওলাইছো। কিয় নাখাম? সেইটো মোৰ দায়িত্ব। তুমি ভালদৰে থাকিবা আৰু মাহঁতৰ লগত মিলি থাকিবা, ঠিক আছে? মই যাওঁ। সোনকালে আহিবা আৰু সময় পালে মোলৈ ফোন কৰিবা। অ'কে বাবা, থাকা। মা আৰু আহিছ ব, দীপু আহিছ। অ মা, শুনচোন, বোৱাৰী ঘৰলৈ আহিল যেতিয়া ৰাজ আৰু দীপন, বেছিদিন ঘৰত বহি থাকিব নালাগে। ৰাজটো গৈ আছে মা, কেইদিনমানহে যোৱা নাই। বিয়া বুলি ক্ষতি হ'ল আৰু এইকেইদিন। বিয়া বুলি ক্ষতি হ'বই, সেইটো মই বুজি পাইছো, কিন্তু মই পিছৰ কথাহে কৈছো। ঘৰতে বহি থাকিলে বেয়া নেদেখিব জানো? নিশ্চয় দেখিব মা, মই তাক বহুৱাই নাৰাখো। অকল তাক নহয়, দীপনকো। মা, দীপনে কাঠৰ মিলটো ভালকৈ চলাব পাৰিছে, কৰ্মচাৰীবোৰেও তাক যথেষ্ট ভাল পায়, আৰু এতিয়া অভাৰটাইম কৰিও তেওঁলোক যথেষ্ট সন্তুষ্ট। এতিয়া বুজি পাইছ নহয় তোৰ ভুলটো কোনখিনিত? বুজি পাইছো মা, কথাটো ভাবি মোৰেই বেয়া লাগিছে। দেৰিকৈ হ'লেও তই বুজি পাইছ, মই সেইকাৰণে ভাল পাইছো। চিন্তা নকৰিবা মা, এতিয়াৰ পৰা ৰাজ দীপন দুয়ো ৰেগুলাৰলি কামত যাব। আজি বোধকৰ সিহঁত দুয়োটাই ওলাইছে। বৰ ভাল কথা, তহঁত দুয়োৰে অভিজ্ঞতা আছে, সিহঁতি নতুনকৈ কামত আগবাঢ়িছে, গতিকে তাহাঁতৰ ভুল ভ্ৰান্তি হ'লে সিহঁতক সহায় কৰি আগবঢ়াই লৈ যাবি। হ'ব মা, সিহঁত দুয়ো ভাল কাম কৰিব মা। ৰাজে ইতিমধ্যে তাৰ কামৰ নমুনা দেখাইছে, আৰু দীপনেও মিলৰ কামৰ ছিষ্টেম বহুত চেঞ্জ কৰিছে। দীপন বৰ জেদি ল'ৰা, সি পাৰিব। হয় মা। যিয়ে হওক, সিহঁতৰ কাম দেখি মই বৰ সন্তোষ পাইছো, সিহঁতিয়ে মন মন্দিৰৰ ভৱিষ্যত। হয় মা। অঁ বাৰু, যা, দেৰি হ'ব, তহঁতৰ কামলৈ যা। ঠিক আছে, ভীমক পঠিয়াই দিবি। হ'ব মা, আহিছো মা। যা। ভালে ভালে যে কামবোৰ হৈ গ'ল মা। অঁ আহা মা, মই কিবা সহায় কৰি দিম নেকি? তুমিনো কি কৰিম বুলি ভাবিছা? আপোনালোকে যি কৰিবলৈ কয় তাকেই কৰিম।
তোমাৰ যি কাম কৰিবলৈ মন যায় কৰা, কিন্তু এতিয়াই ভাতৰ চৰুত লাগিব নালাগে। কিয়, নতুনকৈ বোৱাৰী হৈ আহিছাহে মাত্ৰ, এতিয়াই সেইবোৰ দায়িত্ব দিলে মানুহে আমাক কি বুলি ক'ব হা? আৰু আমি এতিয়াও বুঢ়ী হৈ যোৱা নাই নহয় ন বাইদেউ? মা, অঁ আহা আহা নন্দিতা, তুমিও ভাত ৰান্ধিবলৈ আহিছা নেকি? মা, আপোনালোকে যি কয় তাকে কৰিম। সদ্যহতে একো কৰিব নালাগে। নহ'লে এটা কাম কৰা, দুয়োজনীয়ে মিলি চাহ একাপকে বনোৱা ন বাইদেউ? মা, একাপ চাহ কি আমি দুইজনীয়ে বনাম? উমা, আমাৰ কষ্ট হ'ব নেকি? একেদিনতে অনিন্দিতাৰ ৰিজাল্ট নিদিব জানো? একেদিনৰ ভিতৰতে তাইৰ ৰিজাল্ট দিবই, আমি পৰহিলৈ যাবই লাগিব। আৰু এওঁৰো ছুটী শেষ হ'ব হৈছে নহয়। এইকেইটা দিন ব্যস্ততাৰ মাজত কেনেকৈ পাৰ হৈ গ'ল গমেই নাপালোঁ। প্ৰিয়ায়ো ঘৰখন খালী কৰি গ'ল। এতিয়া তহঁত যোৱাৰ লগে লগে গোটেই ঘৰখন আৰু খালী খালী হৈ যাব। যাবতো লাগিবই বাইদেউ। যাবতো লাগিবই, কিন্তু যোৱাৰ আগতে তাইক এবাৰ লগ পাই যাব পৰা হ'লে ভাল আছিলে। মোৰো সিহঁতলৈ বৰ মনত পৰি আছে। ঠিক আছে তেন্তে, কাইলৈ গৈ আহোঁ ব'ল। অঁ বাইদেউ, আমি কাইলৈ যাম বুলি ফোন এটা কৰি জনাই দেচোন নহ'লে। শেৱালিকে ফোনটো কৰোঁ। অনিন্দিতা! মোৰ ফোনটো লৈ আহাচোন। আমাৰ এইজনী যে যাবলৈ মন নাই, পৰীক্ষাৰ ৰিজাল্টটো নিদিয়া হ'লে আৰু দুদিনমান থাকি যাব পাৰিলোঁ হয় পায়। তাই থাকিলে মোৰেই খুব ভাল লাগিলে হয়। ঘৰখনত যে একেবাৰে হুলস্থুল কৰি থাকে, ইমান কথা কয় তাই। জেঠাই, লোৱা, কালে ফোন কৰানো তোমাৰ বাহঁতৰ ঘৰলৈ। কাইলৈ আমি যাম বুলি জনাই দিওঁ। মা, তুলিকান্তিৰ ফোন। অঁ তুলিকা, হেল্ল'। শেৱালি, তোমালোক ভালে আছা? ভাল ভাল। পৰহিলৈ ভণ্টিহঁত ঘৰলৈ যাব, গতিকে কাইলৈ এপাক তোমালোকৰ ঘৰলৈ যাম বুলি ভাবিছিলোঁ। হয় নেকি? নিশ্চয় নিশ্চয় আহিবা, খুব ভাল লাগিব চবকে লগ পালে। হ'ব তেতিয়াহ'লে, কাইলৈ সকলোকে লগ পোৱাকৈ যাম আমি। নিশ্চয় হ'ব, ৰাখিছোঁ। ঠিক আছে দিয়া, থোৱা। কি ক'লে? কাইলৈ তুলিকা আৰু নন্দিতাৰ মাক বুলি আমাৰ ঘৰলৈ আহিব। হয় নেকি? যা ফোনটো থৈ। ঠিক আছে, মই আইতাৰক খবৰটো দিওঁ। অ'কে। মোৰ যে একদম যাবলৈ মন যোৱা নাই, বাহঁতক এৰি যাবলৈ বেয়াই লাগিব দেখোন। কি কৰিবি, এয়াইতো সংসাৰৰ নিয়ম, এদিন তোকো এনেদৰে ঘৰৰ পৰা বিদায় দিব লাগিব। মা প্লিজ, মই তোমালোকক এৰি কলৈকো নাযাওঁ। দেখিছ তাইৰ অৱস্থা। নন্দিতাৰ মাক দেউতাক হেনো যাবগৈ, কাইলৈ আহিব খুজিছে আমাৰ ঘৰলৈ। হ'ব দিয়া, আহিবলৈ ক'বা, কাম বন তেওঁলোকৰো আছে, বহুত দিন থাকিব নোৱাৰে নহয়। তাকেই। অফিচ কেনে গ'ল? খুব ভাল, খুব ভাল। ইমানবোৰ আন্তৰিকতা শুভেচ্ছা পোৱাৰ পিছত বেয়া জানো হ'ব পাৰে? দুইজনী কিন্তু বেছ পৰিপাতি, সকলো কাম সময়মতে কৰে, আৰু তাৰ মাজতে কিন্তু প্ৰাৰ্থনা কৰিবলৈও নাপাহৰে। জিলি আৰু মিলিয়েও সময় পালেই থাপনৰ সন্মুখলৈ দৌৰ মাৰে। মায়ে এইবোৰ দেখি খুব ভাল পাইছে জানে বাইদেউ, আমি জানো বেয়া পাইছোঁ।